এনে সন্তান থকাতকৈ নিসন্তান হোৱাই বেছি ভাল। মই তোমাক কৈ দিলোঁ মিনতি, আজি মই নিজে এটা ফোর্স লৈ তাক বিচাৰি উলিয়াম, বিচাৰি উলিয়ামেই। মোলৈ কিনা দৰা সাজযোৰ মই অনিৰ্বাণক পিন্ধিব দিম। দুটা পাপীক উদ্ধাৰ কৰিবলৈ নাযাবা, সিহঁত দুটাক পাপৰ বোকাত লুতৰি পুতৰি হৈ থাকিবলৈ। জোনাকী কাৰেং উপভোগ কৰক আজি নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।